Hello everyone, আজি আমাৰ ভিডিঅটোত আপোনালোকক দেখুৱাবলৈ ওলাইছো যে হিলছৰত অনুষ্ঠিত হোৱা প্রাগ চিনে এৱাৰ্ডৰ কিছু দৃশ্য অৰ্থাৎ এইবাৰ হিলছৰ হৈ পৰিছে শিল্পীসকলৰ মহামিলনৰ সেতু এইবাৰ প্রাগ চিনে এৱাৰ্ড অনুষ্ঠিত হ'ব হিলছৰত গতিকে সকলো শিল্পীয়ে হিলছৰলৈ উৰা মাৰিছে আৰু আমি দেখিবলৈ পাইছো বেহাৰবাৰী আউটপোষ্টৰ লগতে বহুকেইখন চিৰিয়েলৰ অভিনেতা অভিনেত্ৰীসকল আৰু ন পুৰণি অভিনেতা অভিনেত্ৰীসকলৰ কিছু প্ৰস্তুত কৰা দৃশ্য আহকচোন আমি আজি উপভোগ কৰোঁ তাৰে কিছুমান মুহূৰ্ত আমি মুখত বলিয়া ইয়াত আৰু বহুত বহুত মায়া বহুত কিবা কিবি দেখিবলৈ পাব কিন্তু